নমস্কার বন্ধুসকল, আজি আপোনালোকৰ মাজত আৰু এটা নতুন ভিডিঅ'ৰে আগবাঢ়ি আছোঁ। বন্ধুসকল, স্ক্ৰীনত যিবিলাক ছাগলী দেখা পাই আছে তাৰ চব এইবিলাক বিটেল, কিছুমান দুটা এটা ক্ৰছ আছে, বাৰবাৰী দুটা এটা ফিমেল আছে, তো দুটা মেল আছে, এটা এইটো এটা মেল স্ক্ৰীনত যিটো এইটো এইটো মোৰ ফাৰ্মৰ মেল হয় আৰু এটা ডাঙৰ কলা মেল আছে। এইটো কলা মেলটো অকণমান ভৰি দুখ পাইছে, তো এতিয়া চেল নহ'ব। আৰু বাকী ফিমেল যিবিলাক আছে তো আপোনালোকে ল'ব পাৰিব। ফিমেলবিলাক বহুত ধুনীয়াই আছে, ইয়াতে এক্সেচিটিভ হোৱা মাল হয় বহুদিন হ'ল, 3-4 মাহ। কিছুমান ধৰক ইয়াৰে দুটা এটা প্ৰডাকশ্যন আছে, বাচ্চা আছে আৰু নাথাকা নহয়। তো ফিমেল আছে কেইটামান, বাৰবাৰী ফিমেল আছে, বিটেলৰ মেল আছে, দুটা ফিমেল আছে, আৰু মেল লাগিলে পাই যাব আপোনালোকে অতি সোনকালে আহি আছে। ইয়াৰ ভিতৰত ব্লেক এণ্ড হোৱাইট, মানে কালাৰ কম্বিনেশ্যন আছে, ব্লেকৰ ভিতৰতে বেছি আছে, বা ব্লেক এণ্ড হোৱাইট বা স্পটেড কালাৰ, এইবিলাক যিবিলাক দেখা পাইছে চব ফিমেলে বেছিভাগ আছে। বাকী কেইটামান অকণমান আৰু নেপিয়াৰ খেতিত মানে দি চালোঁ আৰু, নেপিয়াৰ খেতিবিলাক বহুত ধুনীয়াকৈ নেপিয়াৰ চেপিয়াৰ খাই আছে। মোৰ নেপিয়াৰ খেতি যিটো আছে এইটোতো আপোনালোকে গমেই পায়, এৰি পিনে মই খুৱাওঁ। তো বন্ধুসকল, এনেকুৱা যদি কাৰোবাৰ ছাগলী লাগে তেতিয়াহ'লে মোৰ লগত কণ্টেক্ট কৰিব পাৰে, যেনেকুৱা আপোনালোকৰ লাগে তেনেকুৱা সুবিধা অনুযায়ী মই ছাগলী দিবলৈ চেষ্টা কৰিম। বাকী এইটো আবেলি সময়ত, মানে যেতিয়া অলপমান মানে ৰাতিপুৱাটো লৈ যাওঁ, লৈ যোৱাৰ পিছত যেতিয়া আবেলি সময়ত পানী চানি খোৱাৰ পিছত অকণমান টাইম থাকে তেতিয়াহ'লে মানে পথাৰত এনেকৈ এৰি দিওঁ। দুম্বাবিলাকো ধুনীয়াকৈ খাই আছে আৰু মেলটোতো খাই আছে। বাকী বাৰবাৰী ফিমেল দুটা তিনিটা ফিমেল আছে, বহুত ভাল, আৰু মেলো অতি সোনকালে আহিব, তেনেকুৱা আৰু। বাকী কালাৰ কম্বিনেশ্যনটো আছে, আৰু এইটোতো দেখাই পাইছে স্ক্ৰীনত, এইটো বিটেলৰ যিটো মেল আছে এইটো মানে ভৰিত অকণমান দুখ পাইছিল, এইটো বেণ্ডেজ কৰি দিয়া হৈছে। বাকী এইটো কিছুমান ফিমেল 4-5 মাহ হৈ গ'ল, কিছুমান ফিমেল আছে 1-2 মাহ হৈ গ'ল ইয়াতে, তেনেকুৱা।